গহপুৰৰ বিভিন্ন প্ৰান্তৰ ৰাইজে এতিয়াও যাতায়াতত দুৰ্ভোগ ভুগি থাকিবলগীয়া হৈছে আৰু মই যিহেতু ভোলুকাগুৰি অঞ্চলত উপস্থিত আছোঁ গহপুৰৰ আৰু এই অঞ্চলৰ ৰাইজে প্ৰতিদিনেই তেওঁলোকে নাৱেৰে যাতায়ত অব্যাহত ৰাখিবলগীয়া হয় গধুৰ যান বাহনৰ সৈতে দুচকীয়া যি তেওঁলোকৰ দুচকীয়া বাহনসমূহ আছে সেইসমূহ নাৱত উঠাই তেওঁলোকে দৈনিক পাৰাপাৰ হ'বলগীয়া হয় স্কুলীয়া শিক্ষাৰ্থীসকল দৈনিক পাৰাপাৰ হ'বলগীয়া হয় মোৰ সতীৰ্থই দেখা পায় এই মুহূৰ্তটো এই যি ভলুকাগুৰি অঞ্চল আছে ইয়াত দুচকীয়া বাহনৰ সৈতে লোকসকলে যাত্ৰা কৰিবলৈ তেওঁলোকে আৰম্ভ কৰিছে আৰু এনেদৰে প্ৰতিদিনেই তেওঁলোকৰ কিন্তু সমস্যাৰে যুঁজি যুঁজি তেওঁলোকে যাতায়ত ব্যৱস্থা অব্যাহত ৰাখিবলগীয়া হয় তেওঁলোকে বছৰ বছৰ ধৰি চৰকাৰখনক দাবী জনাই আহিছিল যে এই যি খাৰৈ নৈ আছে খাৰৈ নৈৰ ওপৰত এখন উন্নত প্ৰযুক্তিৰে দলং নিৰ্মাণ কৰিব লাগে যাতে যাতায়তত সকলোৰে সুবিধা হয় কিন্তু তাৰ প্ৰতি কোনো ধৰণৰ ভূক্ষেপ নাই আৰু যাৰ ফলত এই নৈ নৈৰ সিটোপাৰে থকা প্ৰায় কুৰিৰো অধিক গাঁও আছে সেই অঞ্চলৰ ৰাইজে কিন্তু প্ৰতিদিনে এনেদৰে তেওঁলোকে মৰণত শৰণ দি যাতায়ত অব্যাহত ৰাখে মই আপোনাৰ ওচৰলৈ আহিছোঁ বছৰ বছৰ ধৰি আপোনালোকে কৈয়ে আহিছে যে ইয়াত এখন দলং লাগে দলং লাগে কিন্তু আজি কোপতি তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা দেখা নগ'ল আৰু কেনেকুৱা সমস্যা সমস্যাটো আপোনালোকে দেখিছে ইয়াত স্কুলীয়াৰ পৰা ধৰি পেলাই প্ৰসূতি বেমাৰী সেই সকলোখিনি এই ঘাটেদি পাৰ হ'ব লাগে আৰু গাঁওখনৰ ভিতৰতো চিকিৎসালয় নাই বিদ্যালয় নাই গতিকে গহপুৰ পাব লাগে গতিকে আপোনালোকে দেখিছে যে এইখিনি মানে ভগা নাওৰে আমি পাৰ হৈ আহিবলগীয়া হৈছে আৰু ইয়াত বাৰম্বাৰ আমি প্ৰতি বহুত বছৰ ধৰি পেলাই আমি মানে আবেদন কৰি থকা হৈছে যে স্থানীয় বিধায়কক আৰু বিভাগক আমি অনুৰোধ কৰি আছোঁ যে ইয়াত এখন আৰ চি চি দলং হ'ব লাগে কিন্তু আজি কোপ সেইখন উঠি অহা নাই আৰু এইকাৰণে আমি আকৌ বাৰম্বাৰ অনুৰোধ কৰি আছোঁ চৰকাৰক যে ইয়াত এখন উন্নত উন্নত প্ৰযুক্তিবিদ্যাৰ এখন দলং হ'ব লাগে তেতিয়া ৰাইজিনি ইয়াত মানে ভাল হয় আৰু সুচলয় আহিবলৈ নিশ্চয় পুনৰ আৰু কথা পাতিম আমি তাৰ পূৰ্বে পৰিৱেশটো দেখাই আছোঁ আমি এই মুহূৰ্তত যে কিমান আচলতে বিপদসংকুলভাৱে তেওঁলোকে দৈনিক যাতায়াত অব্যাহত ৰাখিবলগীয়া হয় আৰু এই নদীৰ সিপাৰে প্ৰায় কোৰিৰো অধিক গাঁও আছে আৰু সেই গাঁৱৰ ৰাইজে এনেদৰে প্ৰতিদিনা যাত্ৰা কৰে কেৱল এই নদীৰ সিপাৰে থকা লোকসকলেই নহয় বিভিন্ন প্ৰান্তৰ পৰা ব্যৱসায় বাণিজ্যৰ কাৰণেও এই পথে যাব লাগে হয় হয় আমি এতিয়া ব্যৱসায় কৰোঁ সিটোৰপৰা পৰা আহি পেলাই সিটো সিখন গাঁৱৰ পৰা ব্যৱসায়টো কৰোঁ এতিয়া আমাৰো বহুত অসুবিধা হয় মানে এওঁলোকৰ গাঁৱৰো যিখিনি পৰিস্থিতি দেখোঁ মানে সদায় আমাকে নিজকে বেয়া লাগে আমি এদিন আহোঁ কেতিয়াবা আহোঁ কেতিয়াবা নাহোঁ তেওঁলোকতো সদায় আহিব লাগে সেই গতিকে সিহঁতৰ সন্ মানে অসুবিধাখিনি বেছি হয় আৰু চৰকাৰক আমাৰ এটাই অনুৰোধ যে এইখন যিসকল মানে সিপাৰে মানুহ আছে তেওঁলোকৰ কাৰণে উচিত দলং এখন মানে চৰকাৰ ব্যৱস্থা কৰিলে ভাল হয় চৰকাৰখনে কৈ আছে অসমৰ বিভিন্ন প্ৰান্ততে হওক বা দলং ৰাস্তা ঘাটৰ যথেষ্টখিনি উন্নয়ন হৈছে কিন্তু এইবিলাক ছবি আচলতে প্ৰকৃত উন্নয়ন নোখোচায় নহয় জানো কাৰণ এতিয়াও নাৱত যাতায়াত কৰিব লাগে হয় সেই গতিকে মানে চৰকাৰত এটাই অনুৰোধ আমাৰ আমাৰ ফালৰ পৰা বা তেওঁলোকৰ ৰাইজেও এটাই অনুৰোধ কৰে যাতে দলং এখন চৰকাৰে নিৰ্মাণ কৰি দিয়ে এওঁলোকক ছাত্ৰ ছাত্ৰীৰ পৰা ধৰি বেমাৰ প্ৰসূতি চকুতি পৰা ধৰি বহুত অসুবিধা হয় ইয়াতে তেওঁলোকে কৈছেই যে নাও পাওঁ পোৱালে পোৱালে কেতিয়াবা হয়তো মৃত্যুও হৈছে নেকি কোনোবা প্ৰসূতি হয় বহু সমস্যাখিনি ভোগ কৰে এনেদৰে এইসকল মহিলাও এনেদৰে এইখন নাৱতেই যাত্ৰা কৰিবলগীয়া হয় আৰু বহুখিনি সমস্যা তেওঁলোকে যুঁজি যুঁজি কিন্তু প্ৰতিটো বছৰে যাতায়াত অব্যাহত ৰাখিবলগীয়া হয় কি বাৰিষা কি খৰালি তেওঁলোকৰ সমস্যা একেই আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ